আজি আৰম্ভ কৰিম পৰিমাণৰ তুলনা অষ্টম শ্ৰেণী লাভ লোকচান প্ৰফিট এণ্ড লছ। তোমালোকে সকলোৱেতো বজাৰলৈ যোৱা বস্তু বাহানি কিনা হয় নহয়, আমি কওঁ লাভ হ'ল লোকচান হ'ল সেইবোৰ কথাটো পাতিয়ে থাকোঁ হয়নে। এতিয়া লাভ কেতিয়া হয়, যেতিয়া বেচা দাম বেছি হ'ব আৰু কিনা দামটো কমটি হ'ব, তেতিয়া বেচা দামৰ পৰা যেতিয়া কিনা দাম বিয়োগ কৰি দিম তেতিয়াই হ'ব তোমালোকৰ লাভ। আৰু যদি কিনা দাম বেছি হৈ যায় দোকানীজনে এটা বস্তু বিক্ৰী কৰিব হয় নহয়, বোলে বেছি দামত কিনি আনিছে আৰু দেখি যে বস্তুটো ভাল নহয়, সোনকালে অলপ কম পইচালৈ বিক্ৰী কৰি দিলেও তেওঁৰ অলপমান মানে কি বুলি কওঁ লছটো কম হ'ব, লষ্ট মানেই হৈছে লোকচান। সেই তেনেকুৱা অৱস্থাত তেওঁলোকে কি কৰে, উপায় নাই, কিনা দামতকৈ কেতিয়াবা কম দামতো বিক্ৰী কৰি দিব লগা হয় বস্তুবোৰ। তেতিয়া কিনা দামৰ পৰা বেচা দামটো যেতিয়া বিক্ৰী কৰি দিব বিয়োগ কৰি দিব তেতিয়াই তোমালোকে পাবা লোকচান। এতিয়া লাভৰ শতাংশ কেনেকৈ হয়, লাভটো ওপৰত থাকে তলত কিনা দাম, তাৰমানে লাভ ডিভাইড বাই কিনা দাম ইনটু 100%, সেইটো হৈ গ'ল তোমাৰ প্ৰফিট পাৰ্চেণ্ট মানে লাভৰ শতাংশ। এতিয়া চোৱা লাভটো কেনেকৈ হয়, SP মাইনাছ CP তাৰমানে চেলিং প্ৰাইচ মাইনাছ কষ্ট প্ৰাইচ, মানে বেচা দাম মাইনাছ কিনা দাম হয় নহয়, তেতিয়াই আমাৰ লাভ হয় আৰু ডিভাইড বাই কিনা দাম ইনটু 100% হ'ব। তেনেকৈ লোকচানৰ শতাংশটো চোৱা, লোকচান ডিভাইড বাই কিনা দাম ইনটু 100%। এতিয়া অনুশীলনী 8.1 চোৱা, কুৱেশ্যন নম্বৰ 1, এটা ঘড়ী 250 টকাত কিনি 260 টকাত বিক্ৰী কৰিলে লাভ কিমান হ'ব আৰু শতকৰা লাভ কিমান হ'ব। ইয়াত ঘড়ীটোৰ বেচা দাম দিছে 260 টকা, কিনা দাম দিছে 250 টকা, যিহেতু বেচা দামটো কিনা দামতকৈ বেছি সেইকাৰণে লাভ হ'ব হয় নহয়। আমি কি কৰিম, বেচা দামৰ পৰা কিনা দামটো বিক্ৰী কৰি দিছোঁ, 260 - 250 = 10 টকা, 10 টকাটো হৈ গ'ল লাভ। আৰু এতিয়া লাভৰ শতাংশ কেনেকৈ পাম, তোমাৰ লাভ ডিভাইড বাই কিনা দাম ইনটু 100%। এতিয়া লাভ হৈছে আমাৰ 10 টকা, কিনা দাম হৈছে 250 টকা আৰু 100% ইকুৱেল টু তোমাৰ কটাকটি কৰিলে কি হ'ব, 4%। চাই লোৱা ভালকৈ। কুৱেশ্যন নম্বৰ 2, এটা কলম 60 টকাত কিনি কিমান টকাত বেচিলে 15% লাভ হ'ব। কলমটোৰ কিনা দাম কৈছে 60 টকা, বেচা দামটো আমাক উলিয়াবলৈ দিছে আৰু লাভ পাৰ্চেণ্টেজটো দি থৈছে 15%। আৰু আমি তাৰ ফৰ্মুলাটো জানো, SP - CP ডিভাইড বাই CP, তাৰমানে SP - CP মানে কি, লাভ ডিভাইড বাই CP মানে কি, কিনা দাম ইনটু 100% ইকুৱেল টু প্ৰফিট পাৰ্চেণ্ট লাভ পাৰ্চেণ্ট। এতিয়া আমি বহাই দিওঁ আৰু, SP মানেতো আমি নাজানো উলিয়াবলৈ দিছে, কিনা দাম হৈছে 60 টকা আৰু তলফালে আমি 60 বহুৱাব লাগিব, কিনা দাম দিয়া আছে, ইনটু 100 = 15। এতিয়া চোৱা 100টো যিহেতু পূৰণ হৈ আছে হয়নে, তেতিয়া আমি কি কৰোঁ, 100টো সমান চিনৰ সিফালে লৈ গ'লে 15 ÷ 100 হৈ গ'ল, আৰু SP - 60 ÷ 60 বাওঁহাতে থাকিলে। এতিয়া চোৱা 60টো যিহেতু ডিভাইড হৈ আছে সমান চিনৰ অপজিটত গ'লে 60টো মাল্টিপ্লাই হৈ যাব 15 × 60 / 100। কটাকটি কৰিলে আমি পালোঁ, পাছেৰে কটাকটি কৰিলোঁ, কৰোঁতে পালোঁ ওপৰত 3 তলত 2, 0 আগতে কাটিছিলোৱে, আৰু 2 × 6 কাটিলে 3, 3 × 3 আমি পালোঁ 9, তেতিয়াহ'লে SP = কি হ'ব, 9 + 60, তাৰমানে -60টো সমান চিনৰ এইফালে গ'লে প্লাছ হৈ যাব, = 69, তাৰমানে নিৰ্ণয় বেচা দাম কি হ'ব, 69। তাৰপিছত ধৰা কুৱেশ্যন নম্বৰ 3, তাত আকৌ দিয়া আছে মোবাইলটোৰ বেচা দাম দিয়া আছে 13,500 টকা আৰু লছ পাৰ্চেণ্ট দি থৈছে 20%। এতিয়া আমাক কিনা দাম উলিয়াবলৈ দিছে দেই, আৰু তাৰ ফৰ্মুলাটো হৈছে বেচা দাম ডিভাইড বাই নহয় লোকচান ডিভাইড বাই কিনা দাম। এতিয়া লোকচানটো কেনেকৈ হ'ব, কিনা দামৰ পৰা বেচা দাম বিয়োগ কৰিব লাগিব হয় নহয়, তেতিয়া আমি লোকচান পাম ইনটু 100% = লছ পাৰ্চেণ্ট। এতিয়া এই যে লছ পাৰ্চেণ্টটো তোমাৰ 20% দিয়া আছে, মই এইটো এইফালে লিখিলোঁ, বাওঁহাতে লিখিলোঁ, = CP - 13,500, সেইটো হৈছে তোমাৰ বেচা দাম, আৰু CPটো যিহেতু আমাক উলিয়াবলৈ দিছে ডিভাইড বাই CP × 100। এতিয়া 100টো যিহেতু ইয়াত পূৰণ হৈ আছে সেইবাবে সমান চিনৰ এইফালে গুচি আহিব দেই, বাওঁফালে আহিলে ডিভাইড হৈ যাব, তেতিয়া বিচাৰে যেতিয়া 100ক কাটিবা 1/5 হ'ল, কাৰণ 5 × 20 = 100, আৰু এইটো ভাঙি দিলোঁ দেই, CP / CP কৰি দিলোঁ, কটাকটি গুচি যাব, 1 থাকিব, -13,500 / CP হ'ব, আৰু কটাকটি কৰোঁতে কি হ'ল, 1 থাকিলে ন,
এতিয়া আমি কি কৰিলোঁ, এই -13,500 ডিভাইড বাই যিটো চিপি আছিলে সেইটো বাওঁহাতে লৈ আহিলোঁ, প্লাছ হৈ যাব। আৰু ইয়াত যে আছিলে 1/5 সেইটো সোঁফালে লৈ গ'লোঁ, সেইটো -1/5 হৈ গুচি যাব। 1-1/5 পাঁচটো লখাগু ল'লোঁ, দেখিছা, আৰু 5-1 ইকুৱেল টু পাঁচৰ পৰা এগল থাকিল 4/5। তেতিয়াহ'লে কি হ'ল, এই তাৰপিছত ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিলোঁ, চি পিৰ লগত 4 মাল্টিপ্লাই কৰি দিলোঁ আৰু 13,500ৰ লগত 5 মাল্টিপ্লাই কৰি দিলোঁ। এতিয়া 4টো যিহেতু ইয়াত পূৰণ হৈ আছে, সমান চিনৰ এইফালে আহিলে কি হ'ব, হৰণ হৈ যাব। কটাকটি কৰিলে আমি 4ৰে যেতিয়া 13,500 কটাকটি কৰিলোঁ, তেতিয়া চোৱা কি পালোঁ, 3,375 পালোঁ, হয়নে? আৰু 5ৰ লগত মাল্টিপ্লাই কৰি দিলে পাবা 16,875 টকা, সেইটোৱে নিৰ্ণয় কিনা দাম, হ'বনে?